ଓଡ଼ିଶା ହେଉଛି ଐତିହ୍ୟର ଗନ୍ତାଘର ଅନେକ ଇତିହାସକୁ ତା ଛାତିରେ ଜାବୁଡ଼ି ଧରିଛି କିନ୍ତୁ ଆଜି ଅବହେଳିତ ପଡ଼ିରହିଥିବା କିଛି ଐତିହ୍ୟ ସମ୍ପଦକୁ ସରକାର ଅଣଦେଖା କରୁଛନ୍ତି କିନ୍ତୁ ସେଗୁଡ଼ିକୁ ରକ୍ଷଣାବେକ୍ଷଣ କରିବା ସରକାରଙ୍କ ଗୁରୁଦାୟିତ୍ୱ ହେବା କଥା କିନ୍ତୁ ସେମିତି ଅବହେଳିତ ପଡ଼ିରହିଥିବା କିଛି ଐତିହ୍ୟର ଝଲକ ଆମେ ଦେଖାଇବୁ ଅର୍ଗସ୍ ଟିଭିରେ ଅନେକ ଐତିହ୍ୟ ଅବହେଳିତ ଅବସ୍ଥାରେ ଅଛି କାହିଁକିନା ଓଡ଼ିଶାରେ ଯେମିତି ଅନେକ ଐତିହ୍ୟ ଜାଗା ରହିଛି ଯାହା ଏପର୍ଯ୍ୟନ୍ତ ଦୃଷ୍ଟିଗୋଚର ହେଇନି ଅନେକ ଐତିହ୍ୟ ସେମିତି ଏକ ଐତିହ୍ୟ ଜାଗାରେ ଆଜି ଆମେ ସନ୍ଧାନରେ ଆସିଛୁ ଆମ ସହିତ ଅଛନ୍ତି କିଛି ରିସର୍ଚର ଗବେଷକ ଅଛନ୍ତି ଇଣ୍ଟାକ୍ର ଗବେଷକ ଦୀପକ ନାୟକ ଅଛନ୍ତି ଆଉ ଜଣେ ଐତିହ୍ୟ ଗବେଷକ ବି ଅଛନ୍ତି ରବୀନ୍ଦ୍ର ରାଣା ସେମାନେ ଏମିତି ଏକ ଐତିହ୍ୟ ଜାଗାକୁ ଖୋଜି ପାଇଛନ୍ତି ଯିଏକି ପାଖାପାଖି ଅଷ୍ଟମ କି ସପ୍ତମ ଶତାବ୍ଦୀର ମାନେ ପାଖାପାଖି ଏଗାରଶହରୁ ବାରଶହ ପୂର୍ବର ପୁରୁଣା ମନ୍ଦିର গোটে ঠাব হয়েছে যার মাপচুপ চালছি সে রক্ষণাবেক্ষণ পা সরকারকে অপিলি করছেন সে কণ করছেন এ মন্দির কেতে মশা পূর্ব কোঁ কণ রয়েছে সে উপরে পুরা সবিশেষ তা অনেক ইন্টাকর গবেষক দীপক ভাই অনেক দীপক কীপক ভাই কোঁ কে এই যে মন্দির আপনার আজ যা দেখলে এই যে মন্দির অবস্থা কমিটি অন্দির কারুক্য মন্দির দেখলে কমিটি লাগুছে এ কত বর্ষ পুরোনা আপনার দেখি কোণ অনুমান কলে দেখুন মন্দির তো বউ পুরাতন লাগুছে এবার দেখুন অত্যন্ত অবহেলিত অবস্থায় অন্দিরে পথর উপরে পথর থুয় হয়ে মন্দিরটা তাই তাছি পেস্টিং ম্যাটেয়া না আমি দেখিল লুহা কড়ি দিয়ে হয়েছে পথৰ ভিতৰত পথৰ কু বা ৰখিব লুহা কড়ি কেতেই তন্দি পাখা পাখি আমাক যা লাগু সোমবংশী ৰাজুতি পূৰ্ব সময়ৰ বুলি আমাৰ প্ৰাথমিক ধাৰণা হ'ল মন্দিৰ কিন্তু বহুত অৱহেলিত অৱস্থা ৰখিব সব ফাট সৃষ্টি হৈ গেলানি তাৰ উপৰ বহুত মানে যি ছাত উপ মন্দিৰ ছাতপনটা তাৰপৰা সব ফাট হৈ গালি আপোনাৰ দেখোন এইটো ফাটিছে কেতিয়াবা ভুছুৰি পঢ়িব মন্দিৰ ত বহু পুৰাতন মন্দি কেমি এ এই জংঘল ভিতৰত ৰ কিন্তু মানে আমাক এই লোকেলছ মানে কৈছিলে যে গোটেই পথৰ কটাক গোটেই বহুত পুৰুণা মন্দিৰ দেখোন আজিকালি তো আমি আজি আছিলোঁ দেখিলোঁ বহুত পুৰাতন মন্দিৰ যেমি বহুত পুৰাতন মন্দিৰ ত আমাৰ আওে গৱেষক ঐতিহ্য গৱেষকী অ ৰবীন্দ্ৰ ভাই ৰবীন্দ্ৰাই ক' কয়ে এই যে মন্দিৰ আপোনাৰ আজি যা আ দেখিলে ঠাব কলে এই মন্দিৰ কেতিয়ে বৰ্ষ পুৰুণা হৈ থাকিবলৈ আপোনাৰ অনুমান কৰোঁ আধাৰৰে কয়ে এইটাই এতিকি বৰ্ষ পুৰুণা বুলি ମନ୍ଦିର ତ ଲାଗୁଛି ବହୁ ପ୍ରାଚୀନ ମନ୍ଦିରର ଗଠନଶୈଳୀ କହୁଛି ଯେ ଇଏ ଇଏ ନିଶ୍ଚିତ ରୂପେ ସୋମବଂଶୀ ପୂର୍ବ ସମୟରେ ହୋଇପାରେ ନିଶ୍ଚିତ ରୂପେ ଆଇତର ଭୌମକର ତଥାପି ସୋମବଂଶୀର ପୂର୍ବରୁ ଲାଗୁଛି ଅଷ୍ଟମ ନବମ ଶତାବ୍ଦୀର ପ୍ରାଚୀନ ମନ୍ଦିର ହେବ ମନ୍ଦିରର ଗଠନଶୈଳୀ ଏବଂ ପଥର ପଥରର ଯୋଡ଼େଇ ଏଇଥିରୁ ଜାଣିହେଉଛି ଯେ ଏଥ ଦେଖନ୍ତୁ ଆପଣ ଏଥିରେ ଦେଖିବେ ଆପଣ ଲୁହା ବାନ୍ଧଣୀ ଅଛି ଏଠି ପଥରକୁ ପଥର ଯୋଡ଼େଇ କରିବା ପାଇଁ ସେତେବେଳେ କୌଣସି ଚୂନ ଏଠି ପଡ଼ିଛି ଏଠି ଏଠି ଲୁହା ବାନ୍ଧଣୀଟି ଦିଆଯାଇଛି ଏଠି ଗୋଟେ ପଡ଼ିଛି ଏଇଠି ତଳେ ଏଇଠି ଏଠି ଗୋଟେ এইটো পিছত এতিয়া সব পথৰকু পথৰ যোডেই কৰিবত ক' কৰ লুহু লুহু পথৰ কু পথৰে লুহ বান্ধী দে লুহ বান্ধী ব্যৱহাৰ কৰা যায় এতিয়া প্রায় খুব কচিত মন্দির দেখা যায় যে লুহ বাঁধিনি ব্যবহার করা তাহলে আপনার আপনার কখন ফর্মুলা রয়েছে যা আপনার স্টোন্পারে না মন্দিরের কারুকর্্যু দেখি কোয়ারে এত বর্ষ পুরোনা বলে আপনার দাবা কমিটি করে পুচার দাবি কেমি করছেন যে এটা এত বর্ষ পুরোনা বারশো বর্ষ পুরাণ অনুমান পাবে বলেছেন তার কোণ গোটে তো মেথড থাকি যে আপনার যে কোথায় যে এটা এত বর্ষ পুরোনা হয়ে নিশ্চিত মন্দিরের গঠন শৈলী পথর ব্যবহৃত পথর যোড়াই ম্যাটেয়ালস এসব জিনিস দেখি আমি পড়ে সেমি কিছু নির্দিষ্ট না দেবা যে এই বর্ষর হয়েপরে তার গোটা অনুমান থাকে আমি যেতে মন্দির উপরে আলোচনা করুছু বুলুছ যে দেখি মন্দির উপরে যে বিভিন্ন মন্দিরের ব্যবহৃত পথর ব্যবহৃত হয়ে থাকে কিপর মানে কিপর পথর যোড়াই হয়ে থাকে কিপর কারুকার্য থাকে একু লক্ষ্য করি জন অনুমান করা যায় তবে এর পথর ব্যবহার করা এবং তার কারুকা খুব কম সোমবংশী পিরডের মন্দিরগুল বহু সুন্দর মানে সূক্ষ্ম কারুকার্য কারুকার্যাই তা পূর্ব সময়ের মন্দিরগুলো প্রায় খুব কম কারুকার্য লাপরিক ভৌমকর পিরিয়ড শেলোদ্ভব পিরিয়ড এই সময়ের মন্ির গুড়ের খুব কম কারুকার্য লা মন্দির ছোট সে সময়ের মন্িরগুলো পুরো আকারের বহু ছোট লা এণুকরি সোমবংশী পরবর্তী পিরডের মন্দিরগুলোকে বহু বড় বড় আকারের করা এণু এই মন্দিরের গঠনশৈলী কুচি হুয়ে তো কৌশি ছোট কৌশি কারণ করে সে সেই সময়ত ৰাজা কি কৰি জানি হেনি কিন্তু অনুমান লাগুছে মন্দিৰ নিশ্চিত ৰূপে অষ্টম নৱম শতাব্দীৰ মন্দিৰ হৈ পাৰি এইমি ক'লে ৰবীন্দ্ৰ ভাই ই গোটেই অষ্টম সপ্তম শত্দীৰ পুৰুণা মন্দিৰ হৈ থাই পাৰে সেনেকে এবাৰ গৱেষণা কৰোঁ তাক তন তন কৰি দেখুনচোন কেঁ কাৰণ মন্দিৰ কেতে মচহ পূৰ্ব পুৰুণা হৈ থাই পাৰে তাক অনুমান কৰি গোটেই ক'ত তাচিত আপোনাৰ দীপক ভাই আপোনাৰ বহুত জাগা এমি খোজি চৰকাৰ নজৰ কোনো আনি জাগা উপৰ আপুনি যত্বলৈ খবৰ পাইলে আপোনাক পৰৱৰ্তী পদক্ষেপটা কণ ৰোহে নাই এই যে জাগা মোক আপোনাক আগ গোটেই কথা ক'ব আপুনি যি প্ৰশ্ন কলে ৰবীন্দ্ৰু যে মানে ক'প আমি ভাবোঁ যে এইটা এনে ভৌমকৰ পিৰিয়ড কি কণ হৈ সেই সময়ৰ কাৰণ হ'ল আপোনাৰ যদি দেখিব আমি হাজাৰ বৰ্ষ মধ্য যি মন্দিৰ যদি আমি দেখিবা তাক আমি দেখিলে দেখিবা যে মানে সেইটা কম মানে তাৰ কাৰুক বহুত থাকে এতিয়া কোনো প্ৰকাৰ কুৰু নাই প্লছ এটা পীড়শৈৰ মন্দিৰ পীড়শৈলী মন্দিৰ আৰুৰ ছাত ক'ৰ মানে প্লেন অঁ পীড়শৈলীৰ মন্দিৰ এই প্ৰকাৰ মন্দিৰ সেই ভৌমুক সময় আকৌ হি যি যোন আমি কয় যে মানে অষ্টম নৱম শতাব্দি হৈ পাৰে কি পুৰণা হৈ পাৰে আৰু যোন যা দেখিলে যুহাৰ যি মানে পথৰকৈ পথৰ যোড়িব দিয়া হ'ল সেইটোৱে সেই অতি পুৰত মন্দিৰ আচনা দিয়ে ইয়াতে আপোনৰ পদক্ষেপ ক'ৰ নোৱে মানে আপোনৰ যি ৰিচৰ্চ টিম অ কণ কৰোঁ যা চৰকাৰ আলোচনা যিব লোক লোচন যিব আচিব চৰকাৰ ইয়াক ৰক্ষণাবেক্ষণ কৰিব দায়িত্ব সেইটা আপোনাৰ কেমি তোলা তাৰ আগক কথা কেমি পাৰে দেখন্ত আপোনালোক প্ৰথমত হ'লে গণমাধম দা হি আমি চৰকাৰ নৱেদন কৰিব মন্দিৰৰ কেমি ৰক্ষা বেক্ষণ হ'ব তাৰপৰা আমি নিজে আমি ষ্টেট আৰ্কজি ডিপাৰ্টমেণ্টটো ইণ্টাৰেক্টৰ লিখি দিব আমি যে এতিয়া পুৰতন মন্দিৰ গোটেই অঁ জংল মাজেৰে সংৰক্ষণ কৰা যাব আমাৰ ইয়াৰ ঐতিহ্য ইয়ে দেখোন যোনভাৱে অৱহেলিত অৱস্থাৰে অতি তাৰ উপৰি মানে যে কোনো মুহূৰ্তৰ বি ত তলোক পি যাব পাৰি গেল আমি

আমুক লাগু যে সেই মন্দিৰৰ সেইটা সেইটা গোটেই ৰাজকীয় মূৰ্তিটা যোনাকি মানে এই মন্দিৰ দেৱী নেতো এই মন্দিৰৰ কোনো মানে মূৰ্তি সেইটা গোটেই হৈ পাৰ সেই টি তাক পূজা কৰি ৰক্ষণাবেক্ষণ নিতি আৱশ্যক जमि कि मन्दिरको रक्षण बेक्षण नि दरकार नि जरुरी सरकार यतिप्रति दृष्टिदे दरकार जो कहीँकिना ऐतिह रह मजबूत गरिए आम शासन केतबुला कोही समय कि भाइ काम हुन्छ तर्शले आमक इतिहासको सुरक्षित भावे रक पो तार दायित्व राज्य सरकार दरकार